शिक्षार्थी आज मैं तुम लोग अनुशीलनी नाइन सी बाकी थका अंक दूटा एघार और बार कर दूम एतिया तार आग प्रथम मैं बार नम्बर अंक तो लिशो बार नम्बर अंक तो दिया तलर चित्रबूर किसुमान आयत हिसाब से भाग कर काली उलिवा जोगबर सेंटीमीटर दिया एतिया मैं प्रथम किताब तुम लोग नामकरण करा ना चित्र तो जोगबर कि दिया मैं इतना जनेक लिखी जो यखिनि टू सेंटीमीटर यह फोर सेंटीमीटर यह फोर यह टू यह सिक्स और यह सिक्स एतिया मैं प्रथम कि आयत आम प्रश्न तो दिये तलर चित्रबूर किसुमान आयत हिसाब से भाग कर कलबूर उलिवा गए आम आयत भाग कर लब लगे गति के मैं योग कर दिल जो कर पे मैं चित्र तो नामकरण कर जि ठीक एक दुई नम्बर चित्र तो आम नामकरण कर लो मैं ये लगे दिल लगे मैं नामकरण कर F, Z, H এনেদৰে নামকৰণ কৰি লৈছো এতিয়া তোমালোকে দেখিছা যে এই চিত্ৰটোত মই এইখিনি সংযোগ কৰি দিয়াৰ লগে লগে এইটো এটা আয়ত হ'ল মানে A, E, F, Z এইটো এটা আয়ত আৰু এই আয়তটোৰ দিক এইটো ওপৰত দিয়া আছে 6 সেন্টিমিটাৰ গতিকে তলৰটো ইয়ালৈ 6 সেন্টিমিটাৰ হ'ব ইয়াৰ পৰা ইয়ালৈ फोर सेंटीमीटर दिया क्यों ये टू सेंटीमीटर इतना दिया गति के आयत तो ए एफ जि आयत तो दिक सिक्स सेंटीमीटर और प्रस्थ टू सेंटीमीटर गति के पाली पा ठीक एक सी डि इ आन एट आयत हल ए आयत तो दिक बी सी फोर सेंटीमीटर और प्रस्थ सी डि टू सेंटीमीटर এইখিনি সিক্স দিয়া আছিল কিন্তু এফ ই এইটো যিহেতু টু এইটো টু হ'ব টু হ'লে এইখিনি ফোর হ'ব সিক্সৰ পৰা টু মাইনাছ কৰিলে ফোর হ'ব গতিকে এক নম্বৰ চিত্ৰটোৰ কালি সমান আমি কি লিখিম এ ই এফ জি কালি জো বি সি ডি ই কালি চোৱা এ ই এফ জি এইটো এটা আয়ত ইয়াৰ দিক এ ই प्रस्थ ए जि जिए जो बि सि डि इ आयत सि प्रस्थ सि डि गति के किमान हब ए इ ए इ ऊपर डलर समान इम यू फोर এইখিনি টু ইয়াত দিয়া আছিল মানে এইখিনি টু ফোর প্লাস টু সিক্স গতিকে সিক্স ইন্টু এ জি টু প্লাস বি সি ফোর ইন্টু সি ডি টু এককটো যেহেতু প্রত্যেকতে দুটা দুটা সংখ্যা পূরণ হয়ে আছে সিক্স আর টু गति के सिक्स सेंटीमीटर टू सेंटीमीटर दुटा पूरण टूवेल्व वर्ग सेंटीमीटर और यू फोर सेंटीमीटर टू सेंटीमीटर गति के एकक तो वर्ग सेंटीमीटर इज इक्वल टू टूवेल्व प्लस एट
वर्ग सेंटीमीटर इज इक्वल टू 20 वर्ग सेंटीमीटर गति के एक नम्बर चित्र कल हल 20 वर्ग सेंटीमीटर तार पिसत दुई नम्बर चित्र तो একেদরে এইটোৰ দৰে আয়তক ভাগ কৰি লৈ কালি উলিয়াব দিছে এতিয়া চিত্ৰটোত এইখিনি যোগ কৰা নাছিল মই এইখিনি যোগ কৰি দিলোঁ আৰু চিত্ৰটোক নামকৰণ কৰিলোঁ এ বি চি ডি ই এফ জি এইচ নামকৰণ কৰিলোঁ কৰিলে এতিয়া আমি ইয়াত দুটা আয়ত পাইছোঁ এটা এ এফ জি এইচ এ আয়তটো এ আয়তটোৰ দি থ্ৰী এইফালে থ্ৰী ছিক্স আৰু এইখিনি ওৱান হ'লে এইখিনিও ওৱান হ'ব ছেভেন ওপৰত লিখাই আছে ছেভেন বুলি কাৰণ আয়তৰ বিপৰীত বাহুবোৰ পৰস্পৰ সমান আৰু প্ৰস্থ ওৱান চেণ্টিমিটাৰ ঠিক একেদৰে বি চি ডি ই এই আয়তটোৰ ডি বি চি পাঁচ চেণ্টিমিটাৰ আৰু প্ৰস্থ চি ডি এক চেণ্টিমিটাৰ গতিকে দুয়োটা আয়তৰ কালি পূৰণ কৰিলেই আমি গোটেই চিত্ৰটোৰ কালি পাম গতিকে দুই নম্বৰটো প্ৰদত্ত চিত্ৰটোৰ কালি ইজ ইকুৱেল টু এ এফ জি এইচৰ কালি এ এফ জি এইচৰ কালি প্লাছ বি চি ডি ইৰ কালি বি চি ডি ইৰ কালি এতিয়া এ এফ জি এইচ এইটো এটা আয়ত হয় গতিকে আয়তৰ কালিৰ সূত্ৰমতে দিক পূৰণ প্ৰস্থ দিক এ এফ পূৰণ প্ৰস্থ এফ জিও লিখিব পাৰা এ এইচও লিখিব পাৰা যোগ বি চি ডি ই আয়তটোৰ ডি বি চি প্ৰস্থ এইটো চি ডি এ এফৰ যোগ ছেভেন চেণ্টিমিটাৰ এ এইচৰ যোগ ওৱান প্লাছ বি চিৰ যোগ ফাইভ চি ডিৰ যোগ ওৱান এককটো বৰ্গ চেণ্টিমিটাৰ ইজ ইকুৱেল টু ছেভেন প্লাছ ফাইভ বৰ্গ চেণ্টিমিটাৰ ইজ ইকুৱেল টু টুৱেল্ভ বৰ্গ চেণ্টিমিটাৰ গতিকে এই চিত্ৰটোৰ কালি হ'ব টুৱেল্ভ বৰ্গ চেণ্টিমিটাৰ একেদৰে তিনি নম্বৰ প্ৰশ্নটো আছে তোমালোকে নিজে কৰিবা আৰু মই ইতিমধ্যে অংকটো পি ডি এফ ফাইলত কৰি দিছোঁৱেই তোমালোকে নিজে কৰি লৈ পেলাই সেইটোৰ লগত মিলাই চাবা তাৰপিছত আমাৰ বাকী আছিলে এঘাৰ নম্বৰ অংকটো গতিকে আমি এঘাৰ নম্বৰ অংকটো কৰোঁ এঘাৰ নম্বৰ অংকটোত আছিলে এখন বৰ্গাকাৰ মজিয়াৰ দীঘ থ্ৰী মিটাৰ 80 চেণ্টিমিটাৰ ইণ্টু 60 চেণ্টিমিটাৰ জোখৰ দহখন ধাৰি মজিয়াখনত পৰাৰ পিছত মজিয়াখনৰ কিমান ঠাই ধাৰি নপৰাকৈ থাকিল মানে আমাক কি কৈছে যে এখন মজিয়া আছে এনেকুৱা বৰ্গাকাৰ মজিয়া এই মজিয়াখনৰ কালিটো হ'ব এইটো উলিয়াই ল'লোঁ মজিয়াখনৰ কালি মানে মজিয়াখনত থকা ঠাইৰ পৰিমাণ আৰু কি কৈছে আমাক এখন আয়তাকাৰ ধাৰীৰ জোখ দিয়া আছে মই আয়তাকাৰ বুলি কিয় কৈছোঁ ইয়াত দিঘ আৰু প্ৰস্থ দুটা দিয়া আছে গতিকে আয়তাকাৰে হ'ব লাগিব কাৰণ আমি এই পাঠটোত অকল আয়তৰ কালি আৰু বৰ্গৰ কালি পঢ়িছোঁ গতিকে সেই দুটাৰ এটাই থাকিব গতিকে আমি আয়তাকাৰ
बुलियाई दुटा जोख जेतु दिया आसे धरि लम गतिके धरा आयताकार धारी धरा एइखन एखन धारी एइखन एखन धारी एइखन एखन धारी एनेके 10 खन धारी पाइ गइया 9 खन धरा एनेके 10 खन धारी पारिले तार पिसत एनेके रोइ जुआ अंखखिनिर परिमाण उलिया बडिसे गतिके आमी की करिब लागিব प्रथमते মজিয়াখনৰ কালি উলিয়াই লম তাৰ পিছত 10 খন ধাৰিৰ কালি উলিয়াই লম মানে এখন ধাৰিৰ কালি উলিয়া উলিয়াই তাৰ পৰা 10 খনৰ উলিয়াই লৈ সেইটো মজিয়াৰ কালিৰ পৰা বিয়োগ কৰিম অতিকে বৰ্গাকাৰ মজিয়াখনৰ বি समान 3 मीटर जेहेतु धारी खनर दीर्घ आरो प्रस्थ सेंटीमीटर अत আছে কতিকে আমি এইটো সেন্টিমিটার লৈ লৈ যাব এইটো সেন্টিমিটার লৈ নিলে 1 মিটার সমান 100 সেন্টিমিটার গতিকে 3 মিটার সমান 300 সেন্টিমিটার এটাকে মজিয়া খনর पाली समान जेहेतु मजियाखन वर्गाकार बुली कइसे गतिके वर्गर काली सूत्र डी पूरण डी डी पूरण डी इज इक्वल टू 300 सेंटीमीटर इनटू 300 सेंटीमीटर इज इक्वल टू वर्ग सेंटीमीटर तार पिसत खाली एखनर दी आको खाली एखनर दी एटी सेंटीमीटर प्रस्थ 60 सेंटीमीटर एटेके एखन थारीर काली इज इक्वल टू थारी खनार दीर्घ आरो प्रस्थ दिया आसे गतिके मैं तुम्हारक कलुए आयताकार हम डी पूरण प्रस्थ 80 सेंटीमीटर इंटू 60 सेंटीमीटर इतने आम कल उलिया ल এখন সরি আগতে লিখা আছে এখন ধারি কালি বলি গতিকে আমি আর লিখব ইজ ইকুয়াল টু বর্গ সেন্টিমিটার এটাকে 10খন ধারির মোট কালি समान 10 इंटू हम एन धारी कल 4800 वर्ग सेंटीमीटर आती के दिन हमें दहेरे पूरण इज इक्वल टू वर्ग सेंटीमीटर एटेके दिन धारी कर पिछत दखन धारी मजियाखनत करार पिसत
খালি হৈ থকা অংশৰ কালি সমান কিমান হ'ব আমাৰ মজিয়াখনৰ কালি আছিল এইটো আৰু দহখন ঢাৰিৰ কালি হ'ব এইটো বৰ্গ চেণ্টিমিটাৰ ইজ ইকুৱেল টু হ'ব 42,000 বৰ্গ চেণ্টিমিটাৰ তাৰমানে কি হ'ব মজিয়াখনৰ 42,000 বৰ্গ চেণ্টিমিটাৰ ঠাই খালি থাকিব এইখিনিতে অনুশীলনী 9C শেষ হ'ল গতিকে তোমালোকে এইখিনি ভালদৰে ভিডিঅ'কেইটা চাই বুজি ল'বা আৰু PDF ফাইলৰ পৰা কথাখিনি লিখি লৈ তাৰপিছত ভিডিঅ'টোৰ লগত ভালদৰে মিলাই চাবা ধন্যবাদ।